গুৱাহাটী কি পঢ়ি আছা? মোৰ পিৰিয়ড চিন্তা হৈছে। কিহৰ চিন্তা? মই জিলাপি কিতাপে গুলি কৰি মাৰি পেলাম। গুলি কৰি মাৰিবি? বন্দুক আছে? বন্দুক নহয়, পাতলি গুটিৰ লগত মাৰিম তাকো। পাতলি গুটি দি মাৰিবি? আচ্ছা, তাই এনে কি বেয়া কাম কৰিলাক যে তই তাক মাৰিব ওলছা? তাৰ বহুত বাহাদুৰী হৈছে। হে লাহে লাহে, বহুত বাহাদুৰী হৈছে তাৰ। সি আজিকালি গুৱাহাটীত যে ছেগিলা লং পেণ্ট পিন্ধে, সিগিলা লং পেণ্ট পিন্ধে, সি বোলে কিব মাষ্টৰ নি হবু, এক্টৰ নি হবু। আৰু সি যদি গুৱাহাটীত যায়, তাৰ পাগলে ইমান ধুনীয়া ধুনীয়া, সি মোক পাহৰি যাব। তাত যাৱাৰ কথা তাক মাৰি পেলাম। বুজি পাইছো, আচল কেছটো মই বুজি পাইছো। তাই তোক কিয় এৰি যাব খুজিছে মই বুজি পাইছো। তই যে তাক অলপমান কথাতে পুলিচে চোৰক মাৰা দি মাৰা, সেইকাৰণে এৰি যাব খুজিছে। বা কামৰ কাকা, তই একো বস্তু নহয়। জিলাপি মোৰ তিৰি, মই মাৰো মোৰ কথা। পাগল হবি, এই ইটাত মূৰটো খুন্দাই পেলাই মৰি যা। মা কচম, মই শান্তি মতে চিন্তাও কৰিব নেদে। খুচাই যদি মই পাগলা হৈ যাম, জিলাপিক পাম না নাপাম বা? মুৰ্গী বাহা, এইটোতে সোমাই আছা তই? হা, ইয়াতে সোমাই আছ ন তই? আই গেছি, আই ভিতৰকো মাৰি থৈছি। আই গেছি, ওলাই আহিছ নে তই? এই মুৰ্গী বাহাত সোমাই আছ তই? আই জলদি ওলাই, তোক আজি মই আই দিব পাৰি আছো, একো ডিষ্টাৰ্ব নকৰিবি। কুকুৰ, তই ভিতৰৰ পৰা ওলাই আহিলি নে? হা, নহলে নহলে মই জুই লগাই দিম বাহাতো। আই ওলাই আহিছা নে তই? মই জুই লগাই দিওঁ ৰ, দেচ জুই লগাই দিওঁ, মিছাতে পুৰা যাবি ৰ। হে ৰহে কিছুং ৰ, আওলাই আহ, নহলে জুই লগাই দিম তোক। কিছুং ৰ হে, এনেকে কিয় সোমাই আছ নো তই? নহয় নিঙলি তা খুদাই হে মুৰ্গী যে খাবা, সেইকাৰণে ৰখি আছিলো। তই আহিলে ডিষ্টাৰ্ব দিলি নহয়। হয় নেকি? মিছা কথা কব আহিছ? বল,
এৰি দিব লাগে এতিয়া কও মই জুলিক লগ পোৱাৰ কথাটো মাধৱৰ আগত কিয় লগাই দিছা আগতে এৰি দিছোঁ তাৰ পিছত কম এৰি দিছোঁ তাই তই একদম জোঠা মূৰ্খ তই এটা একদম আলুগুটি ইকো নাজনা তই কি কলি মই একো নাজানো তোৰ কামটো মই লাহে লাহে আগবঢ়াই আছো তই আৰু মোকে মাৰাও মোৰ কাম আগবাঢ়িছ তই ও এনেই কোৱা নাই তোক মাৰি বাপৰে সিন্দে তোক সুধবো এডাল কি কৰো নো তো পাগলা কুকুৰ এটা আছে সুখী কুকুৰ লগত মোৰ পূৰ্ণ হিচাপ আছে উলবালা কো আজি তাৰ লগত হিচাপ কৰিবি না একদম ঠিক মতে হিচাপ কৰিবি তাক হবু হিচাপটো মোক কবি কিন্তু অ